অসমৰ সহস্ৰাধিক নিবনুৱা কৰ্মসংস্থাপন বহিৰাজ্যৰ এগৰাকী লোকৰ। নিবনুৱাসকলৰ বাবে ভাল খবৰ কঢ়িয়াই আনিছে অৰুণাচলৰ এগৰাকী লোকে। লোকগৰাকীৰ নাম টানা নিকাম তাৰা। লোকগৰাকীয়ে অৰুণাচল প্ৰদেশৰ পাপুমপাৰে জিলাৰ চুনাজুলি অঞ্চলত প্ৰস্তুত কৰি উলিয়াইছে মুকুতা উৎপাদনৰ এক অত্যাধুনিক প্ৰক্ৰিয়া। আনহাতে মাছ উৎপাদন কৰা এক বিশেষ প্ৰক্ৰিয়াৰো ব্যৱস্থা কৰিছে লোকগৰাকীয়ে, যি প্ৰক্ৰিয়াৰ দ্বাৰা সহজতে উৎপাদন কৰি উলিয়াব পাৰে মাছৰ পোনা। সমান্তৰালকৈ চাহ উৎপাদনৰ ক্ষেত্ৰতো তেওঁ কৰিছে মনোনিৱেশ। যি ইমান ছাকচেছ হৈছে অনুভৱ ভাল লাগিছে, কিন্তু আৰু দূৰ জাৰ্ণি যাব লাগে। এতিয়া যিমান প্ৰিমিয়াৰ ইনষ্টিটিউটবিলাক জমা কৰি পুৰা নৰ্থ ইষ্টত পাৰ্কুলেট কৰিবলৈ চেষ্টা কৰে। এমপ্লয়মেণ্ট এতিয়া হাজাৰতে আছে, মানে ছেল্ফ এমপ্লয়মেণ্ট এমপ্লয়মেণ্ট মিলাই জুলাই। আৰু মোৰ প্ৰজেক্টটো ইক' এগ্ৰ' টুৰিজিম যেতিয়া খতম হৈ যাব 10,000 পৰা ওপৰ যাব। এইটো ডাক্তৰ বিনয় চেচৰাবুদে সেই সময়তে এ বি পি কাৰ্যকৰ্তা আছিল 83-তে, তেওঁ এৰি আনা হাজাৰীৰ একটা চেলাইত লৈ আনিছিল। আৰ্মিৰ পৰা কেনেকুৱা আহিলে ৰালে গাঁৱটো চোৰ ডকাইত জেগাটো কেনেকুৱা মানে ডেভেলপ কৰিলে, তেতিয়া পৰাই মই বি বাবা চুৰ হৈ গ'ল যে মোৰ সোণাজুলিত মই এইটো কৰিম। কাৰণ সোণাজুলি বি চোৰ ডকাইত এই সময়তে 70-80 আগতে বহুত আছিলে, 80 পিছত আণ্ডাৰগ্ৰাউণ্ড 2014 লৈকে। এতিয়া কমচে কম আহি জেগা বি ডেভেলপ হৈ গ'ল, আণ্ডাৰগ্ৰাউণ্ড খতম হৈ গ'ল, ভালেমান আণ্ডাৰগ্ৰাউণ্ড ইন ৰিহেবিলিটেট কৰি মই পালি আছোঁ। হাঁ, আমাৰ এইটো মিনিষ্টাৰ ফিচাৰী এগ্ৰিকালচাৰ হৰ্টিকালচাৰ ভেটেনাৰী শ্ৰী ইয়াৰ তাকে তাকিজি আহিছে। দেওবাৰে এক আড়ম্বৰপূৰ্ণ অনুষ্ঠানত অৰুণাচল প্ৰদেশৰ মীন আৰু পশুপালন বিভাগৰ মন্ত্ৰীৰ উপস্থিতিত তেওঁ উদ্বোধন কৰে তেওঁৰ প্ৰকল্পসমূহ, য'ত উপস্থিত থাকে অৰুণাচল প্ৰদেশৰ গৃহমন্ত্ৰীৰ লগতে স্থানীয় বিধায়কো। জানিব পৰা মতে তেওঁৰ মুঠ 100টা পুখুৰীত মৎস্য পালন কৰা কৰ্মত নিয়োজিত হৈ আছে প্ৰায় 100 অসমীয়া নিবনুৱা। লখিমপুৰৰ পৰা ৰাজু বৰা, ৰিপৰ্ট ঈশান নিউজ।